নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'ৰ মাধ্যমেৰে লৈ আহিছোঁ ইণ্ডিয়ান ৰেলৱেত TTE আৰু TC-ৰ পদ মুকলি হৈছে। এইখিনি বিষয়ে ডিটেইলছ আলোচনা কৰিম, আপোনালোকে কেনেকৈ এপ্লাই কৰিব, কি কি ক্ৰাইটেৰিয়া বা আপোনালোকৰ দৰমহা কিমান থাকিব। চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণলৈকে চাই থাকিব, আৰু যদি আমাৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে আপোনালোকে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। এই ধৰণৰ আপডেটসমূহ পোনপ্ৰথমে সঠিক আৰু শুদ্ধ ৰূপত পাবলৈ হ'লে তো বন্ধুসকল সময় নষ্ট নকৰি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, ইণ্ডিয়ান ৰেলৱেত TTE আৰু আপোনালোকৰ TC অৰ্থাৎ টিকেট চেকাৰ আৰু আপোনালোকৰ টিকেট ক্লাৰ্কৰ পোষ্ট মুকলি হৈছে। ইয়াৰ কাৰণে আপোনালোকৰ বয়স বিচৰা হৈছে, আপোনালোকৰ বয়স 18-25ৰ ভিতৰত থাকিব লাগিব। আপোনালোকৰ দৰমহা থাকিব 25ৰ পৰা আৰম্ভ কৰি 35লৈ। ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিব লাগিব। এপ্লাই কৰিব লাগিব আপোনালোকৰ RRB-ৰ যিটো ৱেবছাইট, সেই ৱেবছাইটৰ মাধ্যমেৰে অৰ্থাৎ ৰেলৱে ৰিক্ৰুইটমেণ্ট বোৰ্ড। আৰু ইয়াৰ কাৰণে বন্ধুসকল আপোনালোকৰ কোৱালিফিকেশ্যন বিচৰা হৈছে, আপোনালোক 12 পাছ হ'ব লাগিব। 12 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এই নিযুক্তি লাভ কৰিব পাৰিব। এতিয়া বন্ধুসকল আপোনালোকে এপ্লাইৰ ডেটটো আচলতে এতিয়ালৈকে হেৰি হোৱা নাই, নিৰ্ধাৰণ কৰি দিয়া নাই। আপোনালোকে RRB-ৰ যিটো অফিচিয়েল ৱেবছাইট, সেই ৱেবছাইট ৰেগুলাৰলি ভিজিট কৰি থাকিব আৰু পোষ্ট অহাৰ লগে লগে আপোনালোকে এপ্লাই কৰিব পাৰিব।